নমস্কাৰ আপোনালোকক স্বাগতম জনাইছোঁ আমাৰ শিক্ষামূলক ইউটিউব চেনেলটোলৈ ত' আপোনালোকে যিহেতু কমেণ্ট ছেকশ্যনত অথবা হোৱাটছআপ যোগে আপোনালোকে কৈছিলে যে ছাৰ অ' এম আৰ চিট কেনেকৈ ফিল আপ কৰিম বা এক্সামলৈ কি কি ডকুমেণ্টছ নি যাব লাগিব সকলোবোৰ আমি এই ভিডিঅ'ৰ ডিটেইলছত কথা পাতিম সম্পূৰ্ণকৈ ভিডিঅ'টো চাই ল'বলৈ নাপাহৰিব আৰু যিমান পাৰে আপোনালোকে বন্ধুবৰ্গলৈ শ্বেয়াৰ কৰি দিবলৈ নাপাহৰিব আৰু চেনেলটিত যদি এই ধৰণৰ সৰু সুৰা আপডেটসমূহ পাই থাকিব বিচাৰে তেন্তে চেনেলটো ছাবস্ক্ৰাইব কৰি বেল একাউণ্টটো দবাই ৰাখিব যাতে আপোনালোকে যেতিয়াই মই ভিডিঅ'সমূহ আপলোড কৰোঁ তেতিয়া আপোনালোকে প্ৰথমে ন'টিফিকেশ্যনসমূহ পাই যায় তো আপোনালোকে এডমিশ্যনৰ পৰা ধৰি এণ্ট্ৰেন্স শেষ হোৱাৰ পিছৰ পৰা আপোনালোকে যেতিয়া এডমিশ্যন প্ৰচেছ হ'ব কাউঞ্চিলিং হ'ব কেনেকৈ কি কৰিব লাগিব সকলোবোৰ আমি এই ভিডিঅ'ত আপডেট দি থাকিম ত' চেনেলটোৰ লগত জড়িত থাকিব তো এই ভিডিঅ'টো আপোনালোকৰ ইম্পৰ্টেণ্ট হ'ব অ' এম আৰ চিত কেনেকৈ আপোনালোকে ফিল আপ কৰিব বা ৰোল নাম্বাৰ কেনেকৈ বঢ়াব গোটেইখিনি আমি ডিটেইলছত কথা পাতিম আৰু আপোনালোকে এডমিট কাৰ্ডৰ লগত কি কি নিব লাগিব গোটেইখিনি আমি এডমি এডমিট কাৰ্ডত আপোনালোকক কেনেকৈ লিখা আছে সকলোবোৰ দেখুৱাই দিম কেৱল মাত্ৰ এয়া আপোনালোকৰ বি এছ চি নাৰ্ছিঙৰ বাবে অ' এম আৰ চিট কেনেকৈ ফিল আপ কৰিব সেইটো নহয় আপোনালোকৰ ইয়াতে জি এন এম নাৰ্ছিঙতো ইম্পৰ্টেণ্ট হ'ব লগতে আপোনালোকৰ বি ফাৰ্ম এণ্ড ডি ফাৰ্ম এণ্ড মেডিকেল টেকন'লজি এণ্ড ডিপ্ল'মা ইন পেৰামেডিকেল কৰ্চৰ বাবে আপোনালোকে একেধৰণেই বা একেটা ষ্টেপ ফ'ল' কৰিয়ে আপোনালোকে অ' এম আৰ চিটসমূহ ফিল আপ কৰিব লাগিব তো গোটেইখিনিভাৱে আমি এটা ভিডিঅ' বনাই দিছোঁ নেক্সট যদি বুজি নাপায় তেন্তে আপোনালোকে এই ভিডিঅ'টোকে বাৰে বাৰে চাই থাকিলে হৈছে তো আজিৰ ভিডিঅ'টো আৰম্ভ কৰিছোঁ আৰু স্কিপ নকৰাকৈ গোটেইখিনি চাবলৈ চেষ্টা কৰক মই আপোনালোকক কেণ্ডিডেট এগৰাকীৰ যিহেতু এডমিট কাৰ্ড এখন ডাউনলোড দিছিলোঁ ত' সেইখনকে আমি উদাহৰণ হিচাপে প্ৰথমে লৈ লৈছোঁ গোটেই ডিটেইলছসমূহ বা বাকীখিনি দেখুওৱা নাই জাষ্ট আপোনালোকৰ ইয়াতে আপোনালোকৰ ছাবজেক্টখিনি চাব ছাবজেক্টখিনি দিয়া আছে অলপ জুম কৰি লৈছোঁ ইয়াতে আপোনালোকৰ ছাবজেক্টখিনি এপ্লাইড ছাবজেক্ট যোনখিনি আপোনালোকে এপ্লাই কৰিছে সেইধৰণে আহিব ফিজিক্স কেমেষ্ট্ৰী বায়লজি আৰু ইংলিছ ত' গোটেইকেইটা পাৰ্টৰে আপোনালোকে নিশ্চয়কৈ গম পালে পঁচিছ পঁচিছ নম্বৰকৈ এশটা এম চি কিউ আহিব এটা কুৱেশ্যনৰ আপোনালোকৰ এক নম্বৰকৈ পাব আৰু ট'টেল হ'ব আপোনালোকৰ হাণ্ড্ৰেড মাৰ্কৰ এক্সামটো তো এক্সামিনেশ্যন চেণ্টাৰ পৰিছে এইগৰাকী কেণ্ডিডেটৰ ডিব্ৰুগড় ডিব্ৰুগড় ইউনিভাৰ্চিটিতে পৰিছে তেওঁৰ ডিব্ৰুগড় আছাম আৰু একজামিনেশ্যন ডেট ছানডে' ন জুন দুহেজাৰ চৌবিছ এইধৰণে গোটেইখিনি আপোনালোকে চাই ল'ব আৰু একজামিনেশ্যন টাইম এঘাৰ বজাৰ পৰা এটা বজালৈ আপোনালোকে ৰিপ'ৰ্টিং টাইম চাৰে দহটা আগতে আপোনালোকে চেণ্টাৰত পাই যাব যিহেতু একজামটো আপোনালোকে এঘাৰটাৰ পৰা হ'ব আপোনালোকে দহটা বজাৰ পৰা সোমাবলৈ দিয়ক এঘণ্টা আগতে আপোনালোকে পাই কৰিবা আধা ঘণ্টা আগতে পাই কৰি ৰেডি হৈ থাকিব একেবাৰে ফ্ৰণ্টত যেতিয়া আপোনালোকক মাতিব যে ভিতৰলৈ সোমাব দিব তেতিয়া আপোনালোকে সোমাব পাৰিব আধা ঘণ্টা নহ'লে এঘণ্টা আগতে ৰেডি হৈ থাকিবগৈ কিছুমান ইম্পৰ্টেণ্ট ইনষ্ট্ৰাকশ্যন দিয়া আছে কেণ্ডিডেটৰ বাবে ত' আৰু অলপ জুম কৰি লৈছোঁ ত' ইয়াতে দিয়া আছে ইউ শ্বুড ব্ৰীং অনলি দিছ এডমিট কাৰ্ড এণ্ড ব্লেক বলব পইণ্ট পেন টু দি একজামিনেশ্যন হল এলং উইথ এনি ফটো আই ডি প্ৰুফ তো আপোনালোকে যোনখিনি কথা কৈছোঁ একেবাৰে মন দি শুনিব যিহেতু আপোনালোকে বহুত কেণ্ডিডেটে ভিডিঅ'টো ভালকৈ নাচায় বা গুৰুত্ব সহকাৰে নোচোৱাৰ বাবে পিছত কমেণ্ট ছেকশ্যনত জনাই থাকে যে ছাৰ আৰু কি কি লগত নিব লাগে কি কি নিব নালাগে একেবাৰে কৈছোঁ আপোনালোকে ভালদৰে ভিডিঅ'টো চাওক ডিটেইলছত যদি বুজি নাপায় দুবাৰ তিনিবাৰকৈ চাব নিশ্চয়কৈ বুজি পাব তো আপোনালোকে এইখন এডমিট কাৰ্ড নিব লাগিব লগতে ক'লা কলম এটা ব্লেক বল পইণ্ট পেন এটা নিব লাগিব ক'লা পেন এটা নিব লাগিব এক্সামিনেশ্যন হললৈ আৰু এলং উইথ এনি ফটো আইডি প্ৰুফ আপোনালোকৰ নিশ্চয়কৈ আইডি আই ডি ফটো আইডি প্ৰুফ আছে ধৰি লওক আপোনালোকৰ পান কাৰ্ড আধাৰ কাৰ্ড ভোটাৰ কাৰ্ড এই ধৰণৰ আছে নিশ্চয়কৈ তাৰে ভিতৰত এখন নিলে হৈছে মই ছাজেষ্ট কৰিম আপোনালোকৰ যদি আধাৰ কাৰ্ড আছে আধাৰ কাৰ্ডখনে নিলে হ'ব সেইখনে যিহেতু আপোনালোকৰ সকলোতে ইউজ হয় বা আধাৰ কাৰ্ডখনে আপোনালোকে সকলোতে দিব পাৰে সেই গতিকে সেইখন চাজেষ্ট কৰিম যিহেতু ফটো আই ডি প্ৰুফ খুজিছে সেইখন যদি নাই তেন্তে আপোনালোকে ভোটাৰ কাৰ্ড নিব পাৰে বা অন্যান্য কলেজ আই ডি নিলেও আপোনালোকৰ একচেপ্ট কৰিব কিন্তু আপোনালোকে আধাৰ কাৰ্ড যদি নিয়ে তেন্তে আপোনালোকে ৰিজেক্ট কৰা কোনো ক কথা আহি নপৰে নেক্সট দুই নম্বৰ চাব কমিউনিকেশ্যন ডিভাইচেছ লাইক চেলুলাৰ ফোন পেজাৰ ব্লুটুথ হেডফোনছ এণ্ড এনি কাইণ্ড অফ স্মাৰ্ট গেজেটছ এক্সেট্ৰা আৰ নট এলাউড ইন দি একজামিনশ্যন হল ত' আপোনালোকৰ মোবাইল ফোন কেলকুলেটৰ ব্লুটুথ হেডফোন সেইবোৰ এলাও নহ'ব একজামিনেশ্যন হলত সেইবোৰ নিব নোৱাৰিব আৰু তিনি নম্বৰ পইণ্টত দিছে আপোনালোকৰ ইউ কিপ টু চৰি ইউ হেভ টু কিপ অল দি মেটেৰিয়েলছ আউটচাইড দি একজামিনেশ্যন চেণ্টাৰ এট ইউৰ ৰিস্ক ত' আপোনালোকে যিমানখিনি বেগ বা আপোনালোকৰ যিমানখিনি অন্য অন্যান্য ডকুমেণ্টছ থাকিব বা আপোনালোকৰ অন্যান্য বস্তু থাকিব সেইখিনি আপোনালোকৰ নিজৰ ৰিক্সত বাহিৰত থ'ব লাগিব এক্সামিনেশ্যনৰ হলৰ বাহিৰত থ'ব লাগিব বুলি কৈছে ত' আপোনালোকৰ নিশ্চয়কৈ পেৰেণ্টছ নহ'লে গাৰ্জেন যাব তেওঁলোকৰ হাতত ৰাখিব আৰু চাৰি নম্বৰ দি আছে ডাৰ্ক এণ্ড অ'লি ওৱান চাৰ্কেল ইন দি অ' এম আৰ চিট কমপ্লিটলি ফ'ৰ ইজ এনচাৰ ত এটা এনচাৰৰ বাবে কেৱল মাত্ৰ এটা চাৰ্কুল আপোনালোকে সম্পূৰ্ণকৈ অ' এম আৰ চিটত কমপ্লিটলি কৰি দেখুৱাব লাগিব মই আপোনালোকৰ অ' এম আৰ চিট কেনেকৈ ফিল আপ কৰিব মই দেখুৱাই দিম বাৰু আপোনালোকে ভিডিঅ'টো সম্পূৰ্ণকৈ চাব লাগিব যিহেতু পাঁচ নম্বৰ দিছে ন' কেণ্ডিডেট উইল বি এলাউড টু লিভ দি হল বিফৰ কম কম্পি কমপ্লিটেশ্যন অফ দি এক্সামিশ্যন ত' এক্সাম শেষ হোৱাৰ আগতে কোনো কেণ্ডিডেটে বাহিৰলৈ ওলাই আহিব নোৱাৰে বুলি ইয়াত ভালকৈ উল্লেখ কৰিছে যে এঘণ্টা দিলোঁ আৰু এঘণ্টা নিদিওঁ বুলি ওলাই আহিব নোৱাৰে আপোনালোকে আৰু ছয় নম্বৰ দিছে এন চি অ'ৰ ডেট ইউ হেভ কাৰেক্টলি ফিল আপ ইয়াৰ ৰুল নাম্বাৰ তো আপোনালোকে ছিয়'ৰ হ'ব লাগিব যে আপোনালোকৰ ৰোল নাম্বাৰটো শুদ্ধকৈ বহুৱাইছেনে নাই বহুৱা আপোনালোকে যিহেতু এটা যদি আপোনালোকে এটা সংখ্যা বা এটা আখৰ আপোনালোকে ভুল কৰে তেন্তে আপোনালোকৰ অট'মেটিক ৰিজেক্ট কৰি দিয়া হ'ব আৰু কুৱেশ্যন বুকলেট নাম্বাৰ এণ্ড ভেৰিফিকেশ্যন ভাৰ্চন কোড এনচাৰশ্বিট নাম্বাৰ এণ্ড ছিগনেচাৰ এট দি স্পেচ প্ৰভাইডেড দি অ' এম আৰ এনচাৰ চিট এণ্ড কুৱেশ্যন বুকলেট ত' য'ত নেকি আপোনালোকৰ এনচাৰশ্বিটত নাম্বাৰ আৰু ছিগনেচাৰ য'ত স্পেচ থাকিব তাত প্ৰভাইড কৰিব লাগিব অ' এম আৰ এনচাৰ চিটত আৰু কুৱেশ্যন বুকলেটত আৰু শুদ্ধকৈ ৰোল নম্বৰসমূহ বঢ়াব লাগিব আৰু সাত নম্বৰ দি আছে সাত নম্বৰ দি আছে দিছ এডমিট কাৰ্ড ইজ টু বি ৰিটেইন বাই ইউ আনটিল দি এডমিশ্যন প্ৰচেছ ইজ অভাৰ ত' যেতিয়ালৈকে আপোনালোকৰ এডমিশ্যন নহয় তেতিয়ালৈকে এডমিট কাৰ্ডখন ভালদৰে ৰাখিব লাগিব আঠ নম্বৰত অল কেণ্ডিডেট চেল বি প্ৰেজেণ্ট এট দি একজামিশ্যন ভেনিউ থাৰ্টি মিনিটছ বিফৰ দি চি শ্বিডিউল একজামিশ্যন টাইম এলং উইথ দি এডমিট কাৰ্ড তো আপোনালোকক মই ক'লোৱেই টাইমটো যিহেতু এঘাৰৰ পৰা এটা বজালৈ দিয়া আছে ত' তাৰ আধা ঘণ্টাৰ আগতে থাৰ্টি মিনিটছৰ আগতে আপোনালোকে তাত উপস্থিত থাকিব লাগিব প্ৰেজেণ্ট থাকিব লাগিব বুলি কৈছে আৰু নম্বৰত দি আছে দি ড'ৰ্চ অফ দি একজামিশ্যন হল চেল বি অপেন থাৰ্টি মিনিটছ বিফৰ দি কমেন্সমেণ্টছ অফ একজামিনেশ্যন ইন ইছ শ্বিফ্ছ ত' আধা ঘণ্টাৰ আগতে আপোনালোকৰ এক্সামিনেশ্যন হল খুলি দিয়া হ'ব প্ৰতিটো শ্বিফ্টৰ বাবে ন' কেণ্ডিডেট চেল বি এলাউড টু এণ্টাৰ এক্সামিনেশ্যন হল ফিফটি মিনিটছ আফটাৰ দি কমেন্সমেণ্ট অফ দি একজামিনেশ্যন ইন ইজ চিফ্ট ত' পোন্ধৰ মিনিট যদি লেট হৈ যায় তেন্তে আপোনালোকে একজাম দিবলৈ নাপায় সেই গতিকে আধা ঘণ্টাৰ আগতে আপোনালোকে উপস্থিত থাকিব এই কেণ্ডিডেট মাছ চিট ইন হিজ হাৰ এলটেড ছিট অনলি ত' যোনটো ছিট মাৰিব আপোনালোকৰ ৰুল নাম্বাৰত সেইটো ছিটতহে আপোনালোকে বহিব লাগিব আপোনালোকৰ নাম আৰু ৰোল নাম্বাৰ দিয়া থাকিব সেইটো ছিটতহে আপোনালোকে বহিব লাগিব খেলি মেলিকৈ বহিলে আপোনালোকৰ ৰিজেক্ট কৰি দিয়া হ'ব বা আপোনালোকে বহিবলৈ নিদিয়ে আৰু এঘাৰ নম্বৰ দি আছে ডিউৰিং একজামিনেশ্যন কেণ্ডিডেটছ আৰ ৰিকুৱাইৰ্ড টু পুট হিজ হাৰ ফুল চিগনেচাৰ অন হিজ হাৰ এডমিট কাৰ্ড এণ্ড এটেণ্ডেঞ্চ ছিট ত' এডমিট কাৰ্ড আৰু এটেণ্ডেঞ্চ ছিটত তেওঁলোকৰ সম্পূৰ্ণ নামটো কেণ্ডিডেটৰ লি লিখিব লাগিব বা ফুল চিগনেচাৰটো দিব লাগিব বুলি কৈছে আৰু এফিক্স থম্প্ৰেচন অন দি এডমিট কাৰ্ড এণ্ড এটেণ্ডেঞ্চ ছিট এট ডেজিগনেটেড প্লেচেছ ত' আপোনালোকৰ এডমিট কাৰ্ড আৰু এটেণ্ডেঞ্চ চিটত লেফ্ট থাৰ্ম বা ৰাইট থাৰ্ম আপোনালোকক দিবলৈ দিব সেইখিনি আপোনালোকক বুজাই দিব বাৰু একজাম হলত যোন যোনকেইগৰাকী ইনভেজিটেটৰ থাকিব তেওঁলোকে বুজাই দিব বাৰ নম্বৰ পইণ্টটো চাব কেণ্ডিডেট মাষ্ট ব্ৰীং দেয়াৰ অ'ন ব্লেক ডট পেন ত' ইয়াতে ইয়াতো উল্লেখ কৰিছে যে আপোনালোকে ক'লা কলম ডট পেন নিব লাগিব প্ৰফেশ্যন অফ এনি বুক নোট স্ক্ৰিপ্টিং অ'ৰ আদাৰ অবজেকশ্যনেবল মেটেৰিয়েলছ ইন দি একজামিশ্যন হল উইল মেক দি কেণ্ডিডেট লেয়েবল ফৰ ডিচকুৱিফিকেশ্যন যদি আপোনালোকে বুক চুক নিয়ে বা বেলেগ ধৰণৰ মেটেৰিয়েলছ নিয়ে তেন্তে আপোনালোকক ডিচকুৱালিফাই কৰি দিয়া হ'ব বুলি ইয়াতে উল্লেখ কৰিছে নেক্সটত দিয়া আছে নেক্সটত দিয়া আছে আপোনালোকৰ ত' নেক্সট পইণ্টত দিয়া আছে তেৰ নম্বৰত ন' ৰিপ্লেচমেণ্ট অৱ অ' এম আৰ এনচোৱাৰ চিট ত' অ' এম আৰ এনচোৱাৰ চিটটো কেতিয়াও আপোনালোকৰ ৰিপ্লেচ নকৰে বুলি কৈছে যদি আপোনালোকে ভুল কৰে তেন্তে আপোনালোকৰ ৰিজেক্ট হোৱাটো খাটাং আৰু আপোনালোকে শুধৰণি কৰিলেও তাত হোৱাইটনাৰ ইউজ নকৰিব যিহেতু আপোনালোকক কৰিব নিদিব আৰু আপোনালোকে সেই সেইকাৰণে কেয়াৰফুলি অ' এম আৰ চিটখন ফিল আপ কৰিবলৈ চেষ্টা কৰিব যদি বুজি নাপায় বাৰে বাৰে সুধি ল'ব আপোনালোকৰ যোনগৰাকী থাকিব টিচাৰসকল তেওঁলোকক সুধি ল'ব আৰু ন' চেল ফোন ইজ এলাউড ইনচাইড দ এক্সামিনেশ্যন হল ত' চেলফোন ইউজ কৰিব নোৱাৰিব এক্সামিনেশ্যন চেণ্টাৰত বা হলত ন' কেলকুলেটৰ কেলকুলেটৰ বা ইলেক্ট্ৰনিক গেজেটসমূহ ব্যৱহাৰ কৰিব নোৱাৰিব নহ'লে ডিচকুৱালিফাই কৰি দিয়া হ'ব বুলি কৈছে ষোল্ল নম্বৰ পইণ্টত যি আছে এই কেণ্ডিডেট চেল নট হেল্প অ'ৰ ট্ৰাই টু হেল্প এনি আদাৰ কেণ্ডিডেট ত' এজন কেণ্ডিডেটে আন এজন কেণ্ডিডেটক যদি শিকোৱা দেখে বা হেল্প কৰিব বিচাৰে তেন্তে আপোনালোকক এবাৰ ৱাৰ্ণিং দিব তাৰপিছত যদি নেমানে তেন্তে আপোনালোকক ডিচকুৱালিফাই কৰি দিব ইয়াতে ভালদৰে কৈ দিছে বা ডাব্লিউ মাৰি দিব ৰেট আখৰে তেতিয়া আপোনালোকৰ নাম্বাৰ কটা যাব আৰু সাত নম্বৰ দিছে এডপশ্যন অফ আনফেয়াৰ মিনছ ইন দি একজামিনেশ্যন হল বাই এনি কেণ্ডিডেট চেল অট'মেটিকেলি কেঞ্চেল হিজ হাৰ কেণ্ডিডেট অফ দি এক্সামিশ্যন চেণ্টাৰ আৰু সোতৰ নম্বৰ পইণ্টত দিছে এডপশ্যন অফ আনফেয়াৰ মিনছ ইন দ্য একজামিনেশ্যন হল বাই এনি কেণ্ডিডেট চেল অট'মেটিকেলি কেনচেল হিজ হাৰ কেণ্ডিডেট চাৰ অফ দ্য এণ্টায়াৰ একজামিনেশ্যন জ' আনফেয়াৰ মিন যদি হয় তেন্তে অট'মেটিক কেনচেল কৰি দিয়া হ'ব বুলি কৈছে আৰু ওঠৰ ন' নট ইউজ ইৰেজাৰ ত' আপোনালোকে ৰাবাৰ বা ইৰেজাৰ ইউজ কৰিব নোৱাৰিব চলিডৰ লিকুইড টু কাৰেক্ট এনি এনচোৱাৰ এছ ডিছ ৱেল উইল ডেমেজ ডি অ' এম আৰ এনচাৰ চিট ত' যদি আপোনালোকৰ অ' এম আৰ চিটত ভুলকৈ লিখিলে তেন্তে ভুলেই হৈ থাকিব লাগিব শুধৰণি কৰিবলৈ আপোনালোকে নাযাব তেতিয়া আপোনালোকে কম্পিউটাৰে ৰিজেক্ট কৰিলে আপোনালোকৰ এনচোৱাৰ চিটটো গোটেই হ'ল এনচোৱাৰ শ্বিটেই ৰিজেক্ট কৰি দিয়া হ'ব বুলি ইয়াতে ভালদৰে উল্লেখ কৰিছে গোটেইখিনি আপোনালোকে এবাৰ পঢ়ি ল'বচোন আৰু মই কোৱাৰ উপৰিও আপোনালোকে এবাৰ আৰু এবাৰ এক্সামৰ আগতে এদিনৰ বা দুদিনৰ আগতে গোটেইখিনি ৰেডি কৰি ল'ব যোনখিনি মই কথা ক'লোঁ বা কোনখিনি বস্তু নিব লাগে বেছি বিশেষ নিব নালাগে এডমিট কাৰ্ডখন ব্লেক বল পেন এটা আৰু আইডি প্ৰুফ এটা নিলেই হৈছে বাকী একো নিব নালাগে কেণ্ডিডেটছ হাৰ ৱাৰ্ণ ডি ডেট এনি এটেম্প টু ইউজ আনফেয়াৰ মিনছ ইন দ্য একজামিশ্যন অ'ৰ এনি ব্ৰীচ অৰ এটেম্প ব্ৰীজ অফ একজামিশ্যনৰ ৰুল চেল মেক দেম লিয়ায়েবল টু এক্সপালচন বিছ নম্বৰ দিছে নট নট উইথ স্ট্যান্ডিং দি ইস্যু অফ এডমিট কার্ড দি অফিসার ইন চার্জ সেল হ্যাভ দি রাইট ফর রিজন হুইস মে এপিয়ার টু হিম সাফিসিয়েন্ট টু কেনসেল দি এক্সামিন অফ এনি কেন্ডিডেট বিফোর ডিউরিং অর আফটার এক্সামিন আর এক নম্বর আছে আফটার কমপ্লিটিশন অফ দি একডেট মাস সাবমিট বোথ কোয়েশন বুক লেন এন্ড ও এমআর এন্সার শিট টু দি ইনভিজিলেটর তো এক্সাম শেষ হওয়ার পিছন আপনাদের ইনভিজিলেটৰক এক্সামিনেশ্যনৰ হলত ওলোৱাৰ আগতে আপোনালোকে ব'থ কুৱেশ্যন বুকলেট আৰু অ' এম আৰ এন্সাৰ চিটটো ছাবমিট কৰিব লাগিব বুলি কৈছে আৰু বাইছ নম্বৰ দি আছে দি ডিচিশ্যন অফ দি সীমান্ত শংকৰদেৱ ইউনিভাৰ্চিটি অফ হেল্থ ছাইন্স গুৱাহাটী উইথ ৰিগাৰ্ড টু কণ্ডাক্ট অফ দি একজামিশ্যন চেল বি ফাইনেল এণ্ড বাইণ্ডিং টু দি কেণ্ডিডেট আৰু তেইছ নম্বৰ দি আছে কেণ্ডিডেটছ উইল নট বি এলাউড টু গ' টু টয়লেট উইথ ইন ফাৰ্ষ্ট থাৰ্টি মিনিট অফ কমেন্সমেণ্ট অফ একজামিনেশ্যন এণ্ড ডিউৰিং লাষ্ট থাৰ্টি মিনিট আৱাৰ অফ দি একজামিশ্যন ত' আপোনালোকৰ কেণ্ডিডেটসকলক এটা ইয়াতে কৈ দিছে যে টয়লেট যাবলৈ ফাৰ্ষ্ট আধা ঘণ্টা আৰু লাষ্ট আধা ঘণ্টাত যাব নোৱাৰিব বুলি ইয়াতে ভালদৰে কৈ দিছে তাৰ আগতে এঘণ্টাৰ পিছত বা এঘণ্টাৰ আগতে আপোনালোকে যাব লাগিব ত' থাৰ্ম ইমপ্ৰেচন অফ কেণ্ডিডেট আপোনালোকে তাতে ব্যৱস্থা কৰিব থাৰ্ম ইমপ্ৰেশ্যনৰ আপোনালোকৰ থাৰ্ম ইমপ্ৰেচন ইয়াতে দিব লাগিব লেফ্ট ৰাইট কথা নাই ইয়াত থাৰ্ম ইমপ্ৰেশ্যন দিব লাগিব এইধৰণে আপোনালোকৰ চাপটো বহিব দিছিলোঁ ইম্প্ৰেচনৰ এইধৰণে আপোনালোকে বঢ়াব আৰু কেণ্ডিডেট অফ চিগনেচাৰ অফ কেণ্ডিডেট ইয়াতে আপোনালোকৰ নামটো যদি বিকাশ হয় তেন্তে বিকাশ লিখিব লাগিব বিকাশ গগৈ গগৈ যদি হয় গগৈ যি নাম হয় আপোনালোকে লিখিব লাগিব আৰু এই এই তিনি নম্বৰ খালী ঠাইত চিগনেচাৰ অফ ইনভিজিলেটৰ যোনজন ইনভি ইনভিজিলেটৰ থাকিব তেওঁ কৰিব ত' অ' এম আৰ চিট কেনেকৈ আপোনালোকে ফিল আপ কৰিব এতিয়া চাব ভিডিঅ'টো অলপ দীঘল হ'ব পাৰে আপোনালোকে যিহেতু ইম্পৰ্টেণ্ট ভিডিঅ' হয় সেই গতিকে সম্পূৰ্ণকৈ চাবলৈ নাপাহৰিব ত' অ' এম আৰ চিটৰ আপোনালোকৰ কিছুমান মই উদাহৰণ হিচাপে ল'বলৈ এইখন ব্যৱহাৰ কৰিছোঁ অ' এম আৰ চিট অ' অ' এম আৰ চিট ত' স্পেচিয়েল ইনষ্ট্ৰাকশ্যন ফৰ মেকিং ৰেচপন্স ইন দি অ' এম আৰ এনচাৰ চিট ত' হাউ টু ফিল ইন দি অ' এম আৰ এনচাৰ চিট এণ্ড মাৰ্ক দি ৰেচপন্স টু কুৱেশ্যনছ ইন দি টেষ্ট ত' এই ধৰণে আপোনালোকে গোটেইখিনি ইনষ্ট্ৰাকশ্যন পাব ত' গোটেইখিনি পঢ়ি ল'ব ত' ইয়াতে এটা কুৱেশ্যন দি আছে দি কেপিটেল অৱ বাংলাদেশ ইজ কি হ'ব চেন্নাই হ'ব গুৱাহাটী ঢাকা লণ্ডন নিশ্চয়কৈ সকলোৱে জানে ঢাকা হ'ব এইবোৰ আমি এনচৰ কৰিবলৈ নাযাওঁ জাষ্ট উদাহৰণটো দেখুৱাবলৈ গৈছোঁ তো আপোনালোকৰ এক্সাম এনচৰ চিটত এই চাৰিটাৰ ধৰণে এ বি চি ডি কে ৰাউণ্ড দিয়া থাকিব আৰু ইয়াৰে কোনটো শুদ্ধ আপোনালোকে নিশ্চয়কৈ গম পাইছে চিটো শুদ্ধ সেই গতিকে তলৰটোত চাব যোনটো শুদ্ধ হয় কেৱল মাত্ৰ এটাত ব্লেক কালাৰেৰে গোটেইটো ৰাউণ্ড কৰি দিব লাগিব বাকীখিনি কৰিব নালাগে কেৱল মাত্ৰ এটা কৰিব লাগে ত' ইয়াতে কাৰেক্ট এনচাৰটো যোনটো আমি আপোনালোকক কৈছোঁ হুইচ ইজ দি অনলি কাৰেক্ট মেথড অফ এনচাৰিং ইয়াতে আপোনালোকক ভালদৰে লিখি দিছে এইটোৱে কাৰেক্ট মেথড হয় এটাই কেৱল মাত্ৰ এনেকৈ ব্লেক কৰিব লাগে তো তলত চাব আপোনালোকৰ ৰং প্ৰচেছটো কেনেকুৱা হৈছে চাওক এটা এন্সাৰত আপোনালোকৰ চিটো কেনেকুৱা কৰিছে অকল কেৱল মাত্ৰ ৰাউণ্ডটো চাইডে চাইডে ঘূৰাইছে সেইটো হ'লে ৰিজেক্ট হ'ব আৰু বা আপোনালোকে ব্লেকটো যদি ফুল্লি এইধৰণে নকৰে অলপ যদি ব্লেকটো কৰি থৈ দিয়ে তেন্তে এইটো চাওক চাৰি নম্বৰ লাইনটোত ইয়াতো আপোনালোকৰ কেঞ্চেল হ'ব আৰু যদি একেটা কুৱেশ্যনৰ বাবে দুটা দুটা বা তিনিটা তিনিটা এনচাৰ দিয়ে তেন্তে ৰং প্ৰচেছ বা আপোনালোকৰ এনচাৰ গলত হৈ যায়গা নিশ্চয়কৈ বুজিছে ত' ৰাইট প্ৰচেছটো কেনেকুৱা আৰু ৰোল নম্বৰ এনেকৈ আহিব আপোনালোকে চব টেষ্ট বুকলেট ছিৰিজটো আপোনালোকৰ যদি এ হয় তেন্তে কেৱল মাত্ৰ প্ৰথমটো এটো ব্লেক কৰিব যদি চি হয় কেৱল মাত্ৰ চিটো ব্লেক কৰিব আৰু ৰুল নাম্বাৰটো ঠিক তেনেধৰণে যদি আপোনালোকৰ ৰোল নাম্বাৰটো ওৱান থ্ৰী জিৰ' এইট ছিক্স ফ'ৰ হয় তেন্তে এইধৰণে ওপৰত লিখি ল'ব গোটেইখিনি লিখি ল'ব লাগিব নিজে হাতেৰে তাৰপিছত আপোনালোকে তাৰ তলত তলত যোনটো ওৱান আছে দুই নম্বৰ ঘৰত ওৱানটো সম্পূৰ্ণ ব্লেক কৰিব তিনি নম্বৰটোত দুই নম্বৰ ঘৰটোত আপোনালোকৰ তিনি আছে তিনিটো সম্পূৰ্ণ ব্লেক কৰিব জিৰ' আছে প্ৰথমটো জিৰ' কৰি সম্পূৰ্ণ ব্লেক কৰিব এইট আছে একেবাৰে আঠ নম্বৰ ঘৰত আপোনালোকে ব্লেক কৰি দিব ছয় নম্বৰত আছে ছয় নম্বৰ ব্লেক কৰি দিব চাৰি নম্বৰ আছে চাৰি নম্বৰ ব্লেক কৰি দিব এই ধৰণে আপোনালোকে কৰা হ'ব ৰোল নাম্বাৰ টেক্সবুক বুকলেট ছিৰিজ সকলোবোৰ নিশ্চয়কৈ আপোনালোকে বুজি পালে যদি বুজি পোৱা নাই আপোনালোকে ভিডিঅ'টো দুবাৰ তিনিবাৰকৈ চাবলৈ চেষ্টা কৰক আশা কৰিছোঁ বুজি পালে আৰু হেল্পফুল হৈছে তো আপোনালোকৰ এক্সামলৈ বেছি দিন নাই যিহেতু আজিয়ে আপোনালোকক বেষ্ট উইচেছ দিলোঁ গোটেইখিনিয়ে নিজৰ এফৰ্ট লগাব হাণ্ড্ৰেড পাৰ্চেণ্ট দিবলৈ তেতিয়া আপোনালোকে নিশ্চয় নিজৰ সপোন পূৰণ কৰিব পাৰিব ত' তাতকৈ আমি একো কৰিব নোৱাৰোঁ যিমানখিনি আমাৰ টিচাৰে আপোনালোকক ছাপৰ্ট কৰিছে বা যিমানখিনি তাক ক্লাছ দিব পাৰিছে দিছে যিহেতু আপোনালোকে ফ্ৰী অফ কষ্ট ইউটিউবতে দিয়া হৈছে সেই গতিকে আপোনালোকে যিমানখিনি পাইছে তাতে সন্তুষ্ট হ'ব লাগিব যেতিয়া আৰু যদি আপোনালোকক আজিৰ ক্লাছটো যিহেতু ওৱান কে টাৰ্গেট দিয়া আছে যদি ওৱান কে আপোনালোকে যদি কৰি দিয়ে তেন্তে ফুল চেম্পুল পেপাৰখন আপোনালোকে লাভ কৰিব মখ টেষ্ট হিচাপে দিবলৈ সেইটো আপোনালোকে নিশ্চয়কৈ যদি ভিডিঅ'টো চোৱা নাই চাই ল'বচোন মই আপোনালোকক ফাইভ কে সরি ফাইভ হান্ড্রেড লাইকস আৰু ওয়ান কে লাইক হলে আপোনালোকক আপনার দিম বুলি দুটা ভিডিওত কো দুটা ভিডিঅ আপনাদের সাই কৰি নিশ্চয়কৈ সম্পূৰ্ণ টার্গেট কৰিবলৈ চেষ্টা কৰিব করবেন নিশ্চয়ক শেম্পল পেপার ফ্রি অফ কস্ট আপনাদের লাভ কৰিব পাৰিব তো আজির ভিডিওটি ইমে সামরণি মারিছ আপনাদের যেহেতু কমেন্ট সেকশন বহুতে জানায় আসে যে ও এমআর সিট কেক ফিল আপ কৰিম কি কি লগত লত নিবো আমি ডিটেইলস কথা পাত ভিডিঅটো অলপ অল্প দীঘল হল বারো তো নিশ্চয়কৈ আপোনালোকে যিহেতু ইনফ ইনফৰ্মেটিভ ভিডিঅ' লাভ কৰিছে ত' আজিৰ ভিডিঅ'টো ইমানতে সামৰণি মাৰি ধন্যবাদ